নৱজিৎ শইকীয়াৰ কথাৰে অঘৰী। কি বিচাৰা তুমি? এখন মামৰে ধৰা হৃদয় নে চপৰা চপৰে খহি পৰা তেজাল মাংসৰ টুকুৰা? আপোনাক প্ৰায় লগ পাওঁ ৰেল ষ্টেচন, ফুটপাথ অথবা ৰেলৰ সৰু সৰু গলিবিলাকত। যান্ত্ৰিকতাৰ মাজত আপুনি কষ্ট লগা শৰীৰৰ দৰে ভিক্ষা মাগে, গান গায় আৰু অলপ উষ্ণতা বিচাৰি সোমাই পৰে এটুকুৰা উন্মাদ জুইৰ বুকুচাত। আপোনাৰ সমগ্ৰ পৃথিৱীখনেই একোখন ঘৰ, মুক্ত আকাশ, মুক্ত বতাহ। আমাৰ দৰে হয়তো নহয় এটি নিৰ্দিষ্ট বজা, নিৰ্দিষ্ট আৱৰণ। এতিয়া আপোনাৰ বুকুৰ মাজেৰে বৈ যায় দুখৰ প্ৰাণহীন নদীখন। শীতৰ দুমোজাত পৰি পানীবোৰে ৰূপ লয় বৰফৰ টুকুৰালৈ। মাথো এডল ভাৰাক্ৰান্ত কলীয়া ডাৱৰ, পিঠিত এবোজা সাঁথৰ লৈ বিচাৰি নোপোৱা আকুলতাৰ মাজত বহি আছে আপুনি ষ্টেচন অথবা ফুটপাথবোৰত। আপোনাৰ দুখত দুখী মই, যন্ত্ৰণাৰে নিদ্ৰা হেৰুৱা ৰাতিবোৰতো মই আপোনাৰ সমভাগী। আপুনি গৈ আছে সৰু ডাঙৰ মৌজাকটোৰ পাছে পাছে, খহি যাব ধৰা শুকান বালিৰ নদীগৰাটোৰ পাৰে পাৰে। বেলি মাৰ যোৱাৰ পৰত শুকুলা ডাৱৰৰ তেজ সনা চমক। হয়তো আপুনি ভাবিছে ঘৰ পোৱা হ'বগৈ নে কোবাল বৰষুণ জাক অহাৰ আগতে। শুকান বালিৰ মাজেৰে আপুনি আগবাঢ়িছে কোবা কোবিকৈ, যেন মৰুভূমিৰ এচেৰেঙা ৰ'দ। মহকেইটাৰ ডিঙিৰ টিলিঙা জোকাৰি জোকাৰি সোঁৱৰাই দিছে এতিয়া বহু দূৰবাট সুখৰ অৰণ্যলৈ। নৱজিৎ শইকীয়াৰ কথাৰে চক্ৰবেহু। অজস্ৰ খামৰ টোপালবোৰৰ মাজত লুকাই থাকে ডাৱৰবোৰে কোঙা কৰা তোৰ অসেউজীয়া আৰু অৰণ্যৰ শূন্যতা। তোৰ জীৱন চক্ৰবেহুত কুৰুকি কুৰুকি সোমাইছে ধৰিত মিহি মালিবোৰ। আজি যেন শুকান বালিচৰত শামুকৰ খেলা। এই ভাঙো ভাঙো মাৰনি প্ৰতি ৰন্ধে ৰন্ধে হৃদয়ৰ দুৱাৰৰ হুকবোৰত আন্ধাৰৰ ভিৰ কৰিছে। ক্ৰমে শুকাই গৈছে পথাৰৰ সেউজীয়াবোৰ। তই আজি বোকাত হ'ল কুকুৰৰ দৰে জিভা মেলি ঘূৰি ফুৰিছ পদূলিয়ে পদূলিয়ে। সময়ৰ দুৰ্বাৰ আঘাতত প্ৰভাতিয়ে যেন পাত হেৰুৱাইছে। শুকান হৈ ফাট মেলিছে তোৰ জীৱন কঁকাল। নাবান দিবা খোপা মহাদুষ্ট তুমি। দুচকুত কাজল সানি মেঘালী চুলি মেলি তৰাৰ সৈতে কৰা মিতিৰালি তোমাৰ
তোমাৰ লিহিৰি পতিয়া যেন আঙুলি আৰু অস্তৰ সন্ধিক্ষণত থকা বেলিৰ দৰে তোমাৰ উজ্জ্বল ওঠ আৰু চুলি। সঁচাই মহাদুষ্ট তুমি। জোনাক ৰাতি কিয় ৰিহা পিন্ধা তুমি? নাচনীজনী হৈ তৰাৰ মালা গাঁথা কলীয়া ডাৱৰ ফালি। কিয় জানো এনে লাগে যেন ৰামধেনুৰ সাতোটা ৰঙে গুজি দিম তোমাৰ হৃদয়ত হাঁহি হাঁহি। ৰণক্ষেত্ৰত নানামিবা তুমি, সৰি যাব তোমাৰ মালতী পাহি। অভিমানী যে তুমি।